2017 বৰ্ষত অসম ৰাজ্যিক চাহ মৰ্চাৰ বিজেপিৰ ভাইচ প্ৰেচিডেণ্ট দুলেন নায়কে চি এম ভিজিলেঞ্চত এক অভিযোগ উত্থাপন কৰিছিল বিধায়ক পুঁজিৰ সন্দৰ্ভত। আৰু সেই মৰ্মে দেখা গৈছিল যে যোৱা দুদিন পূৰ্বে মৰিণীত আহি চি এম ভিজিলেঞ্চে এক প্ৰকাৰৰ অনুসন্ধান চৰজমিন তদন্ত আৰম্ভ কৰিছিল। তাৰ পাছতে প্ৰতিক্ৰিয়া দিছিলে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। সেই প্ৰতিক্ৰিয়াত বহু বল্কি বিধায়কগৰাকীয়ে বহু ধৰণে কথা আগবঢ়াইছিল, য'ত যিগৰাকী দুলেন নায়ক সেই দুলেন নায়কক যধামূৰ্খ বুলিও কৈছিল। তাৰ প্ৰতিক্ৰিয়া ল'বলৈ আমি পোনে পোনে উপস্থিত হৈছোঁ দুলেন নায়কৰ ওচৰত, আৰু পোন প্ৰথমবাৰৰ বাবে ND24ৰ ওচৰত তেওঁ নিজৰ প্ৰতিক্ৰিয়া অভিমত কৰিব। কি ক'ব আপুনি সমগ্ৰ বিষয়টোক, যিহেতু 2017 বৰ্ষত আপুনি এক অভিযোগ পত্ৰ দিছিল চি জি এম ভিজিলেঞ্চৰ ওচৰত, তাৰ ওচৰত তাৰ তদন্ত আৰম্ভ হৈছে আৰু এতিয়া দেখা গৈছে যে আপোনাকে নহয় বহুকেইজন জ্যেষ্ঠ ব্যক্তিকো আঙুলিটো আছে ৰূপজ্যোতি কুৰ্মীয়ে। নাই, তেখেতে যধা মানে মই কৈছোঁ যে যধামূৰ্খৰ আবেদনৰ ভিত্তিতে এজন যধামূৰ্খ বুলি তেখেতে যেতিয়া কৈছে, এজন যধামূৰ্খৰ আবেদনৰ ভিত্তিতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এনকোৱাৰী দিছে। আৰু ইয়াৰ আগতে 20 চনতে এটা এনকোৱাৰী হৈছিলে, তাৰ পিছত সহজমিন তদন্ত কৰি বহুবিলাক তথ্য তেখেতে সংগ্ৰহ কৰিছিলে। আৰু এতিয়া সৌসিদিনাখনো আহিছে, আহি পেলাই তেখেতে সংগ্ৰহ কৰিছে। আৰু মই ভাবোঁ, কাৰণ তেখেতে যেতিয়া এইটো মই দিছিলোঁ, তেখেতে কংগ্ৰেছ দলৰ বিধায়ক আছিলে আৰু সেই সময়ত মই RTI মাৰিছিলোঁ। RTI মাৰি পেলাই আমি দেখিছোঁ যে যিমানবিলাক আমি তেওঁ আমি RTI মাৰি পেলাই মই তাজ্জুব হৈ গৈছিলোঁ, যিমানখিনি টকা প্ৰতিটো বছৰ যেতিয়া এলটমেণ্ট হৈছে বিধায়ক পুঁজিত, আৰু যিবিলাক অনুষ্ঠানৰ বিপৰীতে তেওঁ অনুদান আগবঢ়াইছিলে, সেই অনুদানবিলাকত যেতিয়া আমি চাওঁ যে তাতো তাত মানে কমিউনিটি হল বুলি কৈছে, কমিউনিটি হলত যেতিয়া দেখা পাওঁ যে কমিউনিটি হল ক'ত আছে আমি দেখা নাপাওঁ, ক'ৰবাত ৰঙ্গমঞ্চ বুলি কৈছে তাত ৰঙ্গমঞ্চ আমি দেখা নাপাওঁ, বা বিভিন্ন ধৰণৰ ক'ৰবাত শিৱ ধাম বুলি কৈছে ক'ৰবাত এইটো নাপাওঁ, তেনেকুৱা ধৰণৰ আপুনি এনেকুৱা আপোনালোকক সংবাদ মাধ্যমক অনুৰোধ জনাই আপোনালোকে কেতিয়াবা এনকোৱাৰী কৰিব যে আপোনালোকে যদি মৰিণী সমষ্টি এফালৰ পৰা গাঁও বাগিচা সব বাদ নিদিয়াকৈ এফালৰ পৰা একাধিক্ৰমে যদি আপোনালোকে এনকোৱাৰী কৰি কৰি আহে যে বিধায়ক পুঁজিত কোনটো কাম হৈছে, তেতিয়া আচল স্বৰূপটো দেখা ধৰা পৰি যাব। তেওঁ ক'ৰবাত ক'ৰবাত শুনিছোঁ তেওঁ কিবা কৈছে যে তেওঁ যিটো যধামূৰ্খ কৈছে মই সেইটো সেইটো ভাষা মই ইউজ কৰিব নোৱাৰোঁ। মই এইকাৰণে কৈছো কৰিবনে যে আমাৰ ঘৰৰ এটা আমাৰ যদিও মা দেউতা আমাৰ বাগানত চৰ্দাৰ কৰিছিলে, আমি যদি চাহ বাগিচাত ডাঙৰ দীঘল হৈছিলোঁ, তো আমাৰ দেউতা এটা উৰিষ্যাৰ এজন সাহিত্যিকৰ লগত জড়িত আছিলে, তো গতিকে সাহিত্য সংস্কৃতিৰ লগত আমাৰ দেউতা আমাৰ সভ্যতা সংস্কৃতিয়ে সি যিটো ভাষা প্ৰয়োগ কৰিছোঁ আমি সেইটো আমাৰ আমাৰ বিবেকে সেইটো কৰিবলৈ সুবিধা নিদিয়ে। তো মই তেখেতক কৈছোঁ যে অন্ততঃ এইখিনি কথা ভাষাৰ সংযতটো ৰাখিবৰ কাৰণে মই তেখেতক অনুৰোধ জনাইছোঁ, কাৰণ এতিয়া তেখেতৰ বহুত কাম কৰিবলৈ আছে। তেখেতৰ সততে অভিযোগ কৰিছিলে যে আমি কংগ্ৰেছৰ চৰকাৰৰ দিনত আমি কাম কৰিব নোৱাৰিলোঁ, কংগ্ৰেছ চৰকাৰৰ দিনত তেওঁ, কাৰণ এটা কথা মনত ৰাখিব লাগিব যে কংগ্ৰেছৰ যিমানখিনি দিন আছিলে তাত শাসক দলৰ বহুত বিধায়ক আছিলে, শাসক দলৰ বিধায়ক থকা পিছতো তেওঁ কাম নকৰোঁ বুলি বিজেপিত জইন কৰাৰ আগে আগে তেওঁ আপোনালোকৰ মাধ্যমৰ যোগেদি আমি গম পাইছোঁ। তেতিয়া বিজেপিত অহাৰ পিছত যাতে একেটা কথাকে পুনৰাবৃত্তি নহয় তাৰ প্ৰতি আহ্বান জনাইছোঁ, কাৰণ আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে এটা কৰ্মপটুতা আছে, তেখেতৰ দৰ্শন আছে, তেখেতে কাম কৰাৰ পদ্ধতি জানে, তেখেতে কেনেকুৱা মন্ত্ৰীসকলক কামত লগাব লাগে সেইখিনি জানে, কেনেকুৱা বিধায়কসকলক কাম দিব লাগে তেনেকুৱাবিলাকৰ তাৰ অভিজ্ঞতা আছে, আৰু মই আশা কৰোঁ যে তেখেতৰ সেই অভিজ্ঞতাবিলাক তেওঁৰ পৰা লৈ পেলাই তেওঁৰ লগত সহযোগ কৰি পেলাই মৰিণী সমষ্টিৰ কাম উন্নয়ন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। মই আপোনালোকক অনুৰোধ কৰিব, তেখেতে কৈছে ক'ৰবাত ক'ৰবাত মই 30 বছৰ ইয়াত আছিলোঁ, মই যদি কওঁ যে আপোনালোকে চাওক অজন্তা নায়কৰ গোলাঘাট সমষ্টিটো কম্পেয়াৰ কৰি চাওক, তেওঁ কম্পিটিশ্যন তাত আহিব লাগে যে গোলাঘাটত কিমান উন্নয়ন হৈছে, আপুনি মৃণাল শইকীয়া আপোনাৰ খুমটা সমষ্টি চাওক, খুমটা সমষ্টিটোত কিমান উন্নয়ন হৈছে, তাত কেশৱ মহন্ত কলিয়াবৰ সমষ্টিটো চাওক তাত কিমান বছৰ উন্নতি হৈছে, আমি সেইদিনাখন আমি আমগুৰি সমষ্টিটোত যাওক তাত কিমান উন্নতি আছে, তাৰ তুলনাত আপোনালোকে মৰি সাংবাদিক যদিও আপোনালোকে স্থানীয় ব্যক্তি এজন আপোনালোকে প্ৰত্যক্ষ কৰকচোন কেনেকুৱা কিমান হৈছে উন্নতি ক'ৰবাত হৈছে। গতিকে এই কথাকেইটা তেওঁ এতিয়া যিমানবিলাক কথাকেইটা কৈ আছে তেওঁ মানে চি এম ভিজিলেঞ্চে এইটো দিছে, মুখ্যমন্ত্ৰী ভিজিলেঞ্চে এটা আইনৰ কাম কৰি আছে, আইনৰ কামটো আইনৰ বিৰোধত কৰি আছে, তেওঁ হয়তো মই তেখেত অভিযোগে দিছোঁ, মইতো জাজমেণ্ট দিয়া নাই যে তেওঁ দোষী বুলি, সেইটোতো অন্তত এতিয়া যেতিয়া এনকোৱাৰী হ'ব এনকোৱাৰীৰ দ্বাৰা হ'ব সেই তথাপৰি স্পষ্ট কথা। মই আৰু এটা এইখিনিতে কথা দিব বিচাৰিছোঁ, আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ, মই যেতিয়া কঠালগুৰি জিলা পৰিষদত মই জিলা পৰিষদ আছিলোঁ, নাগাজাংকা এটা ৰাস্তা এটাৰ কাৰণে তেখেতসকলে
আমি ইমানখিনি পয়সা দিয়াই নাছিলোঁ, মানে আমি চেংচনে হৈছিলে পয়সা এলটমেণ্টে কৰা নাছিলোঁ। কিন্তু সেই কথাটোত মই কৈছোঁ যে এনেকুৱাকৈ তেখেতসকলে সেই বিধায়কগৰাকীয়ে অভিযোগ তুলিছিলে বহুত টকা আত্মসাত হৈছে। মই কিন্তু তাত গোটেই আমাৰ বিডিঅ' চিডিঅ' যিমান আছে আমি গাঁৱত গৈ বিচাৰ কৰিবলৈ কৈছোঁ, গাঁৱত বিচাৰ কৰক, সববিলাক সাংবাদিককে মাতিবলৈ কৈছোঁ। গতিকে তেনেকুৱাবিলাক কৰাৰ পিছতো তাত দেখা পৰিলে যে আমি সহযোগ কৰিব লাগিব, আমাৰ ওপৰত অভিযোগ আনিব পাৰে, ৰাজনীতি ব্যক্তি থাকিলে অভিযোগ আহিব পাৰে, ৰাইজে আমাক আকৌ অভিযোগ নকৰি কাক কৰিব। গতিকে সেইখিনি ক্ষেত্ৰত আমি সিদ্ধস্ত হ'ব নালাগে, তাত তাক মানে তাক দমনমূলক কথা ভাবিবিলাক ক'ৰবাত যধামূৰ্খ ক'ৰবাত কিবা কৰি সেইবিলাক ক'ব নালাগে। আৰু যিখিনি ভাষা প্ৰয়োগ কৰিছে সেই ভাষাবিলাক অকল ইয়াতে নহয়, বিভিন্ন জেগাত কৰি আছে তেওঁ। সেইদিনাখন আমাৰ এই আমাৰ চাহ জনগোষ্ঠীৰ এজন যুৱক প্ৰিন্সিপাল হৈছে, আমি গৌৰৱ কৰিব পাৰোঁ যে খৰেণ গোৱালাৰ নিচিনা এজন মানুহে মৰিণী কলেজত ঐতিহাসিক এখন মৰিণী কলেজত তেওঁ অধ্যক্ষ হৈছে, অসমৰ প্ৰথমজন হৈছে। গতিকে সেইটো অনুষ্ঠানত তেখেতে আমাকো মাতিছিল যে মই আজি দায়িত্বভাৰ ল'ম কৰিছোঁ। তেওঁ দায়িত্বভাৰ লোৱা দিনাখন কোনো সম্বোধন নকৰিলে, ইমান প্ৰিন্সিপাল এক্স প্ৰিন্সিপাল তেওঁ বোলে আমাৰ অধ্যাপক অধ্যাপিকা আছে, তাত এটা বিদ্যায়তনিক অনুষ্ঠান য'ত শিক্ষাৰ ওপৰত পোহৰ পায় মানুহে জ্ঞান অৰ্জন কৰে, সেইবিলাক শিক্ষাগুৰুৰ ওচৰতে ইমানেই অসভ্য কৰিছে, মোক বোলে কোনো হৰুৱাব নোৱাৰে, মই যিমান দিন জীয়াই থাকিম ইমান দিন বিধায়ক হৈ থাকিম, মোক কোনো হৰুৱাব নোৱাৰে, কিবা কিবা এটা ব্যৱহাৰ কৰে কি ঘণ্টা নে কিবা বস্তু, মই এইটো আমি ব্যৱহাৰ কৰিব বিচৰা নাই, কিন্তু এনেকুৱা ধৰণৰ কথাবিলাক কৈছে। এজন শিক্ষা অনুষ্ঠানতো তেওঁবিলাকে এনেকুৱা ধৰণৰ কথা কৈছে। সেইধৰণে মই কৈছোঁ যে এইবিলাক কথা যে ক'ব নাই, তাক বিধায়ক হ'বলৈ কোনে মানা কৰিছে? বিধায়ক হ'ব পাৰে তেওঁ গোটেই, আৰু গোটেই জীৱনটো তেওঁ বিধায়ক হৈ থাকক, তেওঁ নালাগে তেওঁৰ পৰিয়াল কোনোবা আছে যদি তেওঁ হৈ থাকক, কিন্তু বাধা নাই ন তেনেকুৱা কথা। আৰু তেওঁ কৈছে কোনোবাই সপোন দেখিব নালাগে, বিজেপিৰ কোনো কাৰ্যকৰ্তা কোনো সপোন নেদেখে, বিজেপিয়ে কাম কৰি থাকে আৰু কাৰ্যকৰ্তা আমি কোনো আবেদন নকৰে টিকেটৰ কাৰণে, নেতৃত্ব তেখেতসকলে কামত দিয়ে যেনেকুৱা ধৰণৰ নিৰ্দেশ দিয়ে তেনে কাম কৰে। দেখা গৈছে যে সঘনাই কৈ থাকে যে মা মোৰ সপোনত আহিছিল, মায়ে মোক এনেকৈ ক'লে, মায়ে মোক তেনেকৈ ক'লে, এই যে ধনসমূহ অপব্যয় কৰিছিল সেই সময়ত মাক নাহিলে নেকি? নাই, মই সেই বিষয়ত মই ক'ব নাযাওঁ। তেওঁ মাকৰ মাক মোৰ শ্ৰদ্ধাৰ বাইদেউ আছিলে, তেওঁৰ মাকক বহুত শ্ৰদ্ধা ব্যৱহাৰ কৰে বোলে ৰাজনীতি তেওঁ মানে যথেষ্ট বোলে মই তেখেতক, যদিও আমাৰ ৰাজনীতিৰ আদৰ্শ বেলেগ বেলেগ আছিলে, মই সদায় তেখেতক আমি শ্ৰদ্ধা কৰোঁ। চামুদুৰ সংঘত যেতিয়া তেওঁ কৰিছিলে কাম কৰিছিলে, আমি প্ৰত্যেকজন বহি পেলাই আমি ভাৱৰ আদান প্ৰদান কৰোঁ। তেখেতে ভায়া বুলি কৈছে, ভায়া কেনেকুৱা খবৰ, আমি যেতিয়া তেওঁ টেবুলত বহোঁ তেওঁ চাহ একাপ নোখোৱালৈকে আমাক নপঠিয়ায়। তেওঁৰ মাকৰ প্ৰতি মোৰ গভীৰ শ্ৰদ্ধা আছে, দেউতাকক মই বেছিদিন নাই পোৱা, তেওঁ নাই পোৱা, গতিকে তেওঁৰ মাকৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে। বা তেনেকুৱা ৰাজনীতি তেওঁ এওঁৰ যিটো ৰাজনীতি তেনেকুৱা ধৰণৰ কথা কৈছে, তেওঁ মাকৰ বহুত আকাশ পাতালৰ পাৰ্থক্য আছে। গতিকে মই সেইকাৰণে তেখেতৰ সপোনৰ কথাকেইটা মই ক'বলৈ নাযাওঁ, কিন্তু মই কওঁ যে সমষ্টি উন্নয়নৰ ক্ষেত্ৰত তেখেতে মনোনিৱেশ দিয়ক, আৰু কেতিয়াও বেলেগ কথা ভাবিব নালাগে এইবিলাকৰ কথা। আৰু মই তাৰ প্ৰতি কোনো ধৰণৰ বেয়া ভাৱ নাই, মই তেখেতক কৈছোঁ যে তেখেতৰ যদি গঠনমূলক কামত গঠনমূলক চিন্তাধাৰাত যদি কেতিয়াবা মোৰ কিবা সহায় বিচাৰে নিশ্চিতভাৱে মই আমি সহায় কৰিবলৈ আগবাঢ়ি থাকিম। দেখা গৈছে যে তেওঁ আৰু অনাগত 25 বছৰলৈ তেওঁ মৰিণী সমষ্টিত বিধায়ক হৈ থাকিব, আৰু তেওঁ জ্যোতিষীৰ কথা বাৰম্বাৰ কৈ থাকে। কেনেকুৱা লাগে আপোনাৰ মৰিণী সমষ্টি এজন? নাই, মই আগতেতো তেওঁতে বিৰোধী যেতিয়া আছিলে তেতিয়া মই সেইটোতো হৈছিল কিবা কৰিবলৈ দিম, কিন্তু এতিয়া যিহেতু আমাৰ বিজেপি দলৰে এজন বিধায়ক, গতিকে এইখিনিত অন্তত হ'লেও আমি ক'ৰবাত ক'ৰবাত আমি দুখ অনুভৱ কৰোঁ যে কোনো আঙুঠিয়ে আমাক জিকাব নোৱাৰে। ৰাইজ হৈছে ভগৱান, ৰাইজে যেতিয়া আমাক ভগৱান আমাক জিকাই থাকিব লাগিব। তেওঁ কেতিয়াও গৰ্ব কৰিব নালাগে যে মই 25 বছৰ আছিলোঁ আৰু বহুত বছৰ থাকিব লাগিব। মই আপোনালোকৰ ৰমেশ আমাৰ এইটো পৃথিৱী মাঝিৰ কথা অনুকৰি দিছোঁ, 25 বছৰ তেওঁ সবাৰ বিধায়ক হৈছিলে, মন্ত্ৰী হৈ আছিলে, 30 বছৰ আছিলে, তথাপি তেওঁ পৰাজয় বৰণ কৰিবলগীয়া হৈছিলে। তেওঁৰ তাৰপিছত ৰামেশ্বৰ ধানোৱাৰে কেইবা বহুত বছৰ 30 বছৰলৈকে বিধায়ক আৰু মন্ত্ৰী আছিলে, তেওঁবিলাকে পৰাজয় বৰণ কৰিছিলে। পৰাজয় বৰণটো তেখেতৰ মাতৃয়েও ইয়াত কৰিছে, ইয়াত মাক মাতৃ যেতিয়া প্ৰথমবাৰ যেতিয়া মৰিণী সমষ্টিত ইলেকশ্যন খেলিছিলে কেৱল মাত্ৰ 700 ভোট লাভ কৰিবলৈ সক্ষম হৈছিলে, গজেন তাঁতী তেতিয়া জিকিছিলে। ইয়াৰ পিছতে 85 যেতিয়া তিতাবৰত দেৱবৰাৰ লগত যেতিয়া ইলেকশ্যন খেলিছিলে তেতিয়া 13,000তকৈ কম ভোট তেওঁ মানে পাবলৈ সক্ষম হ'ল। গতিকে সেইবিলাক জিকা হাৰাৰ লগত কোনো কথা নাই, জিকা হাৰাৰ লগত ৰাইজে যেতিয়া ইচ্ছা কৰিব, ৰাইজে যেতিয়া আশীৰ্বাদ দিব, আৰু সেই ৰাইজৰ আশীৰ্বাদটোক আমি প্ৰসাদ হিচাপে লৈ পেলাই আমি ৰাইজক এই মৰিণী সমষ্টিৰ ভাল কামত উন্নয়নৰ কামত আত্মনিয়োগ কৰিব লাগিব আৰু কৰিব লাগিব, সেইটোৱে অনুভৱ কৰিছোঁ। তেখেতক এইটোৱে পৰামৰ্শ দিব বিচাৰিছোঁ। নাই, জ্যোতিষশাস্ত্ৰত এইবিলাক কোনো কাম নাই, এইবিলাকৰ কথা যদি কৈছে মই এইটো আমি কোনোদিনে জ্যোতিষশাস্ত্ৰৰ লগত কথা নাই। আজি বহুতবিলাকৰ জ্যোতি আমি ভগৱানক শ্ৰদ্ধা কৰোঁ। আঙুঠি এতিয়া তেওঁ আঙুঠিটো ৰাখি পেলাই নিৰ্বাচন প্ৰচাৰ কৰিবলৈ নাহকচোন,
আঙঠিটো রাখি দি পেলাই বোলে মোৰ আঙঠি আছে তেওঁ ঘৰত বহি থাকক জিকিব পাৰিব নেকি ৰাইজ হৈছে জনাৰ্দন ৰাইজে হৈছে ভগৱান ৰাইজৰ লগত ৰাইজতকৈ আঙঠি আৰু বেলেগ আঙঠি হ'ব নোৱাৰে শেহতীয়াকৈ দেখা গৈছে যে চি এম ভিজিলেঞ্চৰ পাছত কিন্তু যিসকল পুৰণি বিজেপি আছিলে ক্ষোভিত বিজেপি আছিলে তেওঁলোকে কিন্তু মনৰ ভাৱ বহিঃপ্ৰকাশ কৰিছে সামাজিক মাধ্যমৰ জৰিয়তে ন বিজেপি আৰু পুৰণি বিজেপি এটা সংঘাত সৃষ্টি হৈছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত সেইটো আপুনিও কিন্তু নুই কৰিব নোৱাৰে না সেই কথাটোকে মই কৈছোঁ যে ক'ৰবাত ক'ৰবাত হ'ব আমি অনুভৱ কৰিছোঁ মানুহৰ কেতিয়া মৰ্মবেদনা আমি বুজি পাইছোঁ ক'ৰবাত ক'ৰবাত মই আজি তাৰিখত কৈছোঁ যে আজি তাৰিখত যদি মই মৰিণী পৌৰসভাখন যদি আমি হেৰুৱাবলগীয়া হৈছোঁ ক'ৰবাত ক'ৰবাত মইতো মণিপুৰত আছিলোঁ আমি যেতিয়া কাৰ্যকৰ্তাসকলৰ পৰা গম পাওঁ তেতিয়া নিশ্চিতভাৱে তেওঁ বেছিভাগেই জগৰীয়া তেওঁ কৰি আছে হয়তো এনেকুৱা ধৰণৰ আমাৰ যিটো যিজন কামাখ্যা প্ৰসাদ তেচা আমাৰ কামাখ্যা প্ৰসাদ তেচাক আমি শ্ৰদ্ধা কৰোঁ কাৰণ তেখেতে বহুত বেয়া দিনত বিজেপি দলটো কৰিছে মৰিণী সমষ্টিতে হওক বা বিভিন্ন জেগাত হওক তেখেতে আছিলে বা আমাৰ জিলা সভাপতি আছিলে তেখেতে কৈছে যে আপোনালোকে একো কৰিব নালাগে মই 5 বছৰ MLA আৰু মই সেই মতে দিম তেনেকুৱা ধৰণৰ কথাবিলাক মই শুনিছোঁ কিমান সঁচা মিছা নাজানো গতিকে সেইবিলাক কৰাৰ পিছতো মানে কি হ'ল আজি তাৰিখত কিন্তু সেইবিলাকত আমি হেৰুৱাবলগীয়া হৈছোঁ যে আমাৰ মানে বিজেপি আমি ৰাখিব নোৱাৰিলোঁ সেইটো বিজেপিক আমি বেলেগ নিৰ্দলীয়ভাৱে তেওঁলোকে আজি পৌৰসভাখন চলাইছে গতিকে মই ভাবোঁ যে এনেকুৱা যাতে আমাৰ পঞ্চায়তত নিৰ্বাচনত নহওক অহা বিধানসভা নিৰ্বাচনত নহওক তেওঁ কৈছে যে মই জিকিয়ে থাকিম মোক কোনো হৰুৱাব নোৱাৰে আপোনালোকে বাই ইলেকশ্যনত চাইছেনে মই অসমৰ মুখ্যমন্ত্ৰীয়ে 4 বাৰকৈ মৰিণী সমষ্টি ভ্ৰমণ কৰিছে চেণ্ট্ৰেল মিনিষ্টাৰ 2 বাৰকৈ আহিছে কেইবাজনো আমাৰ ৰামেশ্বৰ তেলী এনেকুৱা সময়তে পীযুষ হাজৰিকা ইয়াত বাহৰ পাতি আছিলে গতিকে আমি সকলোৱে মিলি পেলাই আমি জিকাই আছোঁ দলৰ স্বাৰ্থত আমি জিকাই আছোঁ আৰু আমি তেতিয়া আশা কৰিছিলোঁ যে আগত মানে কংগ্ৰেছৰ দিনত যিধৰণে তেওঁ কথা কৈছিলে বা যিধৰণে তেওঁ কাম কৰিবলৈ সুবিধা পোৱা নাছিলে বুলি কৈছিলে আৰু তেওঁক সেই সময়তে তেওঁ মানে আমি ভাবিছিলোঁ যে কিবা এটা কাম কৰিব বুলি ভাবিছিলোঁ আৰু মই আপোনালোকক এই আপোনালোক সংবাদ মাধ্যমৰ বিজেপিৰ ৰূপজ্যোতিৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ যিদিনাখন তেওঁ প্ৰথম জইন কৰিছিলে ময়ে প্ৰথম ব্যক্তি আছিলে মই আদৰণি জনাইছোঁ মই কৈছোঁ যে মই টিকেট নিবিচাৰোঁ বাই ইলেকশ্যনত কিন্তু তেখেতক যিহেতু মেণ্ডেট দিছে সেই মেণ্ডেটৰ পৰা আমি তেওঁক সহযোগ কৰিব লাগিব মই সেইবিলাক তেখেতৰ আমাৰ যিখিনি মনৰ উপলব্ধিবিলাক তেওঁ বুজিবলৈ চেষ্টা নকৰিলে যাতে যেতিয়াই এইবিলাক কথা মই যেতিয়া অন্তৰৰ পৰা যেতিয়া যাক ভাল পাই আছিলোঁ যে আগতে কিবা আছিলে হৈছিলে অন্তৰৰ পৰা ভাল পায় যিদিনাখন তেওঁ সংবাদ মাধ্যমত যদি যথামূৰ্খন বুলি আখ্যা দিছে সেইদিনাখন অন্তৰ মই যথেষ্ট দুখ পাইছোঁ এই ক্ষেত্ৰত এক প্ৰকাৰত ক'বলৈ গ'লে ৰূপজ্যোতি কুৰ্মীয়ে যি দলীয় কৰ্মকৰ্তা আছে বিষয়ববীয়া আছে যিসকল সাংসদ আছে কাৰো কথা নমনা গুৰুখাই নমনা নিচিনা হ'ল নাই মানুহে আমাৰ দলীয় অভিযোগ মানে কথা কৈ আছে এতিয়া আপোনালোকে চাব যিবিলাকৰ ক'ৰবাত ক'ৰবাত কনষ্ট্ৰাকশ্যন কমিটি কৰিছে সেই কোনোবা পুৰণা কৰ্মী মানুহৰ মাজতে সোমাবদ্ধ ৰাখিছে বুলি তেওঁলোকে কৈ আছে আমি এইবিলাক কথা আমি আলোচনা কৰিম কিমান অভিযোগ সঁচা মিছা নাজানো এইবিলাক কথা তথাপিও আমি ভাবিছোঁ যে আমাৰ পুৰণা কৰ্মীবিলাকে পোৱা নোপোৱাৰ বেদনা নাথাকে পুৰণা কৰ্মীবিলাক বিজেপিক ভাল পায় অন্তৰ সৈতে ভাল পায় আৰু সমাজৰ কাৰণে কাৰণ আমাৰ বেয়া দিনত আমি যিদিনাখন চৰকাৰ নাছিলে যি সময়ত আমাৰ একো নাছিলে যি সময়ত কংগ্ৰেছৰ জয় জয়ময়ময় যি সময়ত কংগ্ৰেছৰ মানুহে পইচা দি কিনিবলৈ লৈছিলে সেই সময়ত আমাৰ এই কাৰ্যকৰ্তাসকলে পেটত গামোচা বান্ধি পেলাই নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই বিজেপি সংগঠন কৰিছিলে সেইখিনিকে আমি শ্ৰদ্ধা কৰিব লাগিব আমি তৰুণ কামান ডাঙৰীয়াকো শ্ৰদ্ধা কৰিব লাগে তেখেতে যিটো মনোনীত পুঁজি ল'লে আৰু যি তেওঁ 5,000 ভোট পাই পায় লাষ্টত গৈ আমি বহুত দূৰ লাগিল ৰূপজ্যোতি কুৰ্মী যেতিয়া ইলেকশ্যন খেলিছিলে ৰমণী তাঁতীৰ লগত তেতিয়ালৈকে আমাৰ কিমান আহি গ'লগৈ তেতিয়ালৈকে আমি মাত্ৰ 1200 ভোটৰ ব্যৱধানত আহিছোঁ তো বিজেপি আমাৰ সংগঠনটো ইমান দুৰ্বল হোৱা নাছিলে যে ৰূপজ্যোতি কুৰ্মী আহিয়ে যে সবল কৰি দিলে আমি লাহে লাহে আমি আহিছোঁ আৰু আমি আশা ৰাখিছোঁ ভৱিষ্যতে আমাৰ গোটেই কাৰ্যকৰ্তাখিনি একত্ৰিত হৈ আছে আৰু আমাৰ বিজেপিত কোনো ব্যক্তি উৰ্ধত নহয় দেশ প্ৰথম তাৰপিছত পাৰ্টি তাৰপিছত ব্যক্তি এই কথাৰ ওপৰত আমাৰ যিটো আৰু এটা কথা হৈছে বিজেপিৰ মূল মন্ত্ৰই হৈছে মানে দুৰ্নীতি শোষণ মানে শূন্য শোষণশীলতা দুৰ্নীতিক তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কাম কৰিছে তাৰ কাৰণে আপোনালোকে জানিব যোগী আদিত্যনাথ ইউপিত কাম কৰি আছে যে বিজেপি শাসিত যিমানবিলাক দেশ প্ৰধানমন্ত্ৰী শাসিত যিমানবিলাক ৰাজ্য আছে মুখ্যমন্ত্ৰীবিলাকে তেনেকুৱা দৃষ্টিভংগীৰে কাম কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী তেনেকুৱা ধৰণে কাম কৰিছে গতিকে দুৰ্নীতিৰ কোনোবা অভিযোগ দিলে তেওঁ যোদ্ধামূৰ্খ হ'ব নালাগে বা তেনেকুৱা ধৰণৰ আখ্যা ক'ব নালাগে বুলি মই অনুভৱ কৰোঁ শেষ প্ৰশ্ন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সঁচাকৈ ভুল কৰিলে নেকি না সৰ্বানন্দ সোণোৱাল ভুল কৰা তেওঁ কৈছে যে এইটো চি এম ভিজিলেঞ্চ পঠিয়াই বা চি এম ভিজিলেঞ্চে এই বস্তুটো লৈ সৰ্বানন্দ সোণোৱালে ডাঙৰ ভুল কাম কৰিছে মই আপোনাক কৈছোঁ আপুনি ক'ৰবাত সৰ্বানন্দ সোণোৱালক যদি কয় যে অভিযোগ দিয়ে যে দুলেন নায়কে ক'ৰবাত অভিযোগ কৰিছে বুলি তেওঁ যদি এনকুৱাৰী কৰে এতিয়া বেয়া মানুহ হ'ল নেকি মই কৈছোঁ যে কথা তেনেকুৱা ধৰণৰ কথা আছে সৰ্বানন্দ সোণোৱালে ক'ত ভুল কৰিছে এইটোতো এনকুৱাৰী এটা দিছে আজি সেইটো
আমার হিমন্ত বিশ্ব শর্মা ডাঙরিয়াও দিছে তেনেকৈ যে তেওঁৰ দিনতো এইটো এনকোয়ারি হয়েছে। গতিকে বিজেপির দৃষ্টিভঙ্গী বেলেগ, বিজেপির কাম করার পদ্ধতি বেলেগ, তেখেতসকলে কোনো ধরনের দুর্নীতির আপোষ নকরে, নিজস্ব নিজের ব্যক্তি নালাগে, বিধায়ক নালাগে, মন্ত্রী নালাগে, সেইখিনি কথাত কিন্তু কোনোদিন আপোষ নকরে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।